नमस्कार रातिपुर क्या विशेष खबर और एने खबर समूह नित चाहे चेनेल सब्सक्राइब कर बेल आइकन प्रेस कर भिडिओ लाइक कर दी आज समग्र राज्य प्रशासन नतुन निर्देशनावल मानि लगे प्रशासन नतुन निर्देशना अनुजाई राज्य किमान समय कि खोला थाकिब केतिया कि बंद करिब लागिब आरु लगते बिया मीटिंग पूजा केनेकै हब ए सन्दर्भत नतुन निर्देशना जारी करा हुइछे आरु करोना भाइरासर परिस्थितिर बाबे बर्तमान समय प्रशासने समग्र राज्यखनते बहुतो नतुन निर्देशना जारी करिछे ए निर्देशना प्रतिजन मानुखे निष्ठारे पालन करिब लागिब और यह निर्देशनावल समूह भर एक नम्बर कैठक मिटिंग अनुषित आज नम्बर विवाह अनुषान धर्मियों रीति नीति सम्पूर्ण कर मानु गोट खा पारक लोधरण अभ्यर्थना और प्राग विवाह अनुषान पाव नरकार नतुन निर्देशना और आज समग्र राज्य कर्मियों अनुषान पाँच जनतक अधिक मानु जब न चारि नम्बर निर्देशना शेषकृत पर्व बीस जनतक अधिक लोक अंश लब पाँच नम्बर नतुन निर्देशना सको दुकान बजार दुई बजा बंद लगे छय नम्बर कैसे रेस्टुरेंट दाबात दुई बजा खाद्य परेशन कर पिछत टेक वे और होम डेलीवर छय बजा खोला थकब और छय बजार पिछत केवल होम डेलीवर उपलब्ध हम और सात नम्बर निर्देशना होटेल रिजर्ट रेस्टुरेन्टर बाहर ग्राहक दु बजा खाद्य ग्रहण करवश्य तार भर थका होटेल रिजर्ट नैश जापन कर अतिथिये यार पिछतो खाद्य ग्रहण कर आठ नम्बर निर्देशना इ कमार्स डेलीवरी सेवा कोविड विधि मानि चल लगे न नम्बर दु बजार पिछतो शीतलीकरण भराल खोला थाकिब किन्तु यार लगत थका बिक्री केन्द्र दुई बजात सम्पूर्ण रूपे बंद करिब लागिब दस नम्बर जितु नतुन निर्देशना या आछे फार्मासी हस्पिटल पशु चिकित्सा केन्द्र सेवा चलि थाकिब तात कोनो बाधा नाइ राज्यखनत चौबीस घंटा राज्यत एकचल्लिश जन कोविड आक्रांत मृत्यु क्रमागत द्वितीय दिना राज्यत चारि हजारतक अधिक लोक आक्रांत हुइछे और विगत चौबीस घंटा राज्य कोविड आक्रांत हो चार हजार चार पसत्तर जन और तार भरते एकचल्लिश जन कोविड आक्रांत मृत्यु जो कल दुगुण दुपादुपे बढ़ी से कोरोना आक्रांत लोकर संख्या मृत्युर संख्या पूर्वतक बृद्धि पासे समानल प्रतिदिन हजारतक अधिक लोक आक्रांत कामरूप महानगर जिला विगत चौबीस घंटा राज्य कोविड आक्रांत हो चार हजार चार पसत्तर जन लोक और मंगलबारे पचपन्न हजार तीन जन लोकर कोविड टेस्ट सम्पन्न कर आज दिन आक्रांत आठ दशमिक एक आठ दशमिक चौध शतांश कामरूप महानगर जिला मंगलबार आक्रांत है चौदहश सोतर जन लोक और विगत चौबीस घंटा एकचल्लिश जन लोक कोविडर प्राण हेरवलिया गति के प्रमाण है कोविड कि भयंकर इतना जाति धर्म भेदाभेद नचल कोविडर कारण सकुए एक बार एक सुंदर भाव निष्ठार यह प्रटोकल समूह मानि चल लगे नखले दिल्लर दौरे ध्वसलीला आम एखनो हम पे जो जा मास्क पिंधि जा कोडर जी नीति नियम सोशियल डिस्टेंस पालन कर राज्य आन एट डांगर खबर हाग्रामा महिला एरी प्रमोद बड़ोर यू पी पी एल एबार जोगदान दिले बीपीएफर तीनी एम सी एल एर सद्य घोषित विधानसभा निर्वाचन फलाफल शोचन प्रदर्शन आगबढ़ा हाग्रामा महिला नेतृत्वाधीन बीपीएफ दले आन एक मुख्यम आघातर सम्मुखीन हुई बीपीएफ दल तीन एम सी एल ए और एज प्रातन इ एम ए आनुष्ठानिक भावे यूपीपीएल जोगदान कर और गुवाहाटी स्थित लिली होटेल यूपीपीएल अध्यक्ष तथा बीटीसी प्रधान प्रमोद बड़ोर नेतृत्व दल शीर्ष नेता नवनिर्वाचित विधायक सहित एन गुरुत्वपूर्ण बैठक मिलित है और यह बैठक बी चाउराग्रा उर्फे बसुमतारी अमर बसुमतारी प्रभात बसुमतारी और
ধনঞ্জয় বসুমতাৰীয়ে আনুষ্ঠানিকভাৱে UPPLৰ দলত যোগদান কৰে আৰু BPFৰ এই তিনিজন MCLয়ে UPPLত যোগদান দিয়াৰ BTCত BPFৰ আসন 13 লৈ হ্ৰাস পাইছে। আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ হৈছে করোনা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে মঙ্গলবাৰে বিহাৰ চৰকাৰে অহা 15 মেলৈকে ৰাজ্যখনত কঠোৰ লকডাউন আৰোপ কৰাৰ কথা ঘোষণা কৰিছে। হয়তো যদি আমাৰ অসমখনতো একে পৰিস্থিতি হয় চৰকাৰ লকডাউন দিবলৈ বাধ্য হ'ব, কাৰণ উচ্চতম ন্যায়ালয়ে ইতিমধ্যে কিছুদিন পূৰ্বে ঘোষণা কৰিছে, সমগ্ৰ ৰাজ্যখনক ৰাজ্যখনৰ চৰকাৰক অনুৰোধ জনাইছে, কৈছে যে লকডাউন ঘোষণা কৰিব লাগে, কিন্তু অৰ্থনৈতিক সংকটে দেখা দিব সেই কথাও স্পষ্টভাৱে উল্লেখ কৰিছে উচ্চতম ন্যায়ালয়ে। লকডাউন উলংঘনকাৰীৰ বিৰুদ্ধে কঠোৰভাৱে শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে এবাৰ বিভাগীয় কৰ্তৃপক্ষই বিহাৰৰ। আৰু 15 মেলৈ বিহাৰত সম্পূৰ্ণ লকডাউন যদি আদে উলংঘা কৰা দেখা যায় তেন্তে দুৰ্যোগ ব্যৱস্থাপনা আইন 2004ৰ দ্বাৰা 50ৰ পৰা 60 আৰু ভাৰতীয় দণ্ডবিধিৰ ধাৰা 188ৰ অধীনত সংশ্লিষ্টসকলৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু সকলো জিলা বিষয়াক লকডাউন আদেশ পালনৰ বাবে ধাৰা 144ৰ অধীনত নিষিদ্ধ আদেশ জাৰি কৰিবলৈ কোৱা হৈছে। লকডাউনৰ সময়ছোৱাত চিনেমা হল, শ্বপিং মল, ক্লাব আৰু লগতে চুইমিং পুল, ষ্টেডিয়াম, জিম, পাৰ্ক আদি নিৰ্দেশনাৰ অধীনত বন্ধ থাকিব। ইয়াৰ উপৰি ৰাজহুৱা স্থানত যিকোনো অনুষ্ঠান চৰকাৰী বা ব্যক্তিগত আদি নিষিদ্ধ কৰা হৈছে সম্পূৰ্ণৰূপে। আৰু অসমত পুনৰবাৰ কঠোৰ হৈছে আৰু এবাৰ পুনৰবাৰ নতুন নিৰ্দেশনা জাৰি কৰিছে তাৰ এটা প্ৰেছ ৰিলিজ। অসম চৰকাৰৰ ফালৰ পৰা, গভৰ্ণমেণ্ট অফ আসামৰ ফালৰ পৰা এই কথা উল্লেখ কৰিছে। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ ফালৰ পৰা এই নতুন নিৰ্দেশনা প্ৰেছ ৰিলিজ জাৰি কৰিছে 4। আৰু ইয়াত উল্লেখ কৰা হৈছে কেতিয়া কোনটো বন্ধ থাকিব। আৰু ইয়াত কৈছে সকলো দোকান পোহৰ বা ব্যৱসায়িক যিবোৰ অনুষ্ঠান সেইবোৰ সম্পূৰ্ণ 2 বজাত, দিনৰ 2 বজাতে বন্ধ কৰিব লাগিব, শ্বাট ডাউন কৰিব লাগিব। আৰু এই কথা উল্লেখ কৰিছে যে অকল কিমানৰ কাৰণে, 1400 ঘণ্টাৰ কাৰণে। 93খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ 29খনতহে কংগ্ৰেছে দেখুৱালে বিজয়ৰ মুখ। বদৰুদ্দিন আজমলৰ লগত মিত্ৰতা কৰি কংগ্ৰেছ ধূলিচাট হ'ল। আজমলৰ হাতত ধৰি কংগ্ৰেছে এইবাৰ চৰকাৰ গঠনৰ সপোন দেখিছিল, পিছে ঘোষণা কৰা এইবাৰ বিধানসভা নিৰ্বাচনত ধূলিচাট হ'ল কংগ্ৰেছ মহাজোঁট। প্ৰকাশিত নিৰ্বাচনী ফলাফলত দেখা গ'ল বিপৰীত এটা ছবি। একমাত্ৰ AIUDFৰে মিত্ৰতা কৰাৰ বাবেই কংগ্ৰেছে 93খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ 29খনতহে বিজয়ৰ মুখ দেখিবলৈ সক্ষম হ'ল বুলি একাংশই দাবী কৰে। এই প্ৰসংগতে উল্লেখনীয় যে 2016ৰ বিধানসভা নিৰ্বাচনত AIUDFৰে মিত্ৰতা নকৰাকে ধৰি বাও দলে কৰা ভোট বিভাজনৰ বাবে কংগ্ৰেছে মাত্ৰ 30টা সমষ্টিত পৰাজয় বৰণ কৰিবলগীয়া হোৱাৰ বুলি যুক্তি দৰ্শাই এইবাৰ মিত্ৰতাত আবদ্ধ হোৱাত গুৰুত্ব দিয়ে। পিছে AIUDF আৰু বাও দলৰে কৰা মিত্ৰতাৰ লগত 2016ৰ তুলনাত মাত্ৰ 3খনহে আসন বৃদ্ধি পালে। 2016ত কংগ্ৰেছে 26খন আসনত জয়লাভ কৰিছিল আৰু এইবাৰ কংগ্ৰেছৰ আসনৰ সংখ্যা 29খনলৈহে বৃদ্ধি পালে। ইয়াৰ বিপৰীতে আজমলৰ কৰা মিত্ৰতাৰ বাবে উজনি অসমত এইবাৰ অতি লক্ষণীয়ভাৱে হ্ৰাস পালে কংগ্ৰেছৰ আসনৰ সংখ্যা। 2016ত কংগ্ৰেছে উজনি অসমত গোলাঘাট, সৰুপথাৰ, তিতাবৰ, মৰিয়নি, শিৱসাগৰ, নাজিৰা আৰু ডুমডুমা সমষ্টিত জয়লাভ কৰিবলৈ সক্ষম হৈছিল, পিছে এইবাৰ কংগ্ৰেছে কেৱল তিতাবৰ, মৰিয়নি, নাজিৰা আৰু থাওৰা সমষ্টিতে সীমাবদ্ধ থাকিবলগীয়া হ'ল। কংগ্ৰেছৰ এক সূত্ৰৰ মতে আজমলৰ সৈতে মিত্ৰতাৰ বাবে বহু সম্ভাৱনাময় সমষ্টিত কংগ্ৰেছে এইবাৰ পৰাজয় বৰণ কৰিবলগীয়াত পৰিছে বুলি উল্লেখ কৰে। আৰু কংগ্ৰেছৰ এই ক্ষতিৰ বিপৰীতে সাংঘাতিক উপকৃত হৈছে AIUDF দল। এইবাৰ নিৰ্বাচনত AIUDF দলে 19টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় আৰু ঘোষণা কৰা এইবাৰ নিৰ্বাচনৰ ফলাফলত দেখা গ'ল সেই 19টা সমষ্টিৰ ভিতৰত 16টাতে AIUDFয়ে সাফল্যৰ হাঁহি মাৰিবলৈ সক্ষম হ'ল। অসমত 4ৰ পৰা 5 দিনৰ ভিতৰত ৰাজ্যত গঠন হ'ব নতুন চৰকাৰ, শপত ল'ব মুখ্যমন্ত্ৰীয়ে, যোৱাৰ পিছত বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ এই মন্তব্য।
দ্বিতীয়বাৰৰ বাবে চৰকাৰ বনাবলৈ প্ৰস্তুত হোৱা বিজেপিৰ সফলতাৰ বাবে দলটোৰ 42 লাখ কাৰ্যকৰ্তা কৃতিত্ব দিলে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে। যোৱাৰ পাছতে যোৱাকালি টিহুত উপস্থিত হোৱা বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ মন্তব্য, প্ৰতিটো জাতি জনগোষ্ঠীৰ হকে কাম কৰিব নতুন চৰকাৰে। উল্লেখ্য যে পাটাৰকুছি বিধানসভা সমষ্টিৰ পৰা 80,000তকৈ অধিক ভোট লাভ কৰি নিৰ্বাচিত হৈছে ৰঞ্জিত দাস, আৰু সৰবুক সমষ্টিৰ পৰা 2বাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত এইবাৰ সভাপতি। ৰঞ্জিত দাসে পাটাৰকুছি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী কংগ্ৰেছ প্ৰাৰ্থী শান্তনু শৰ্মাক 62,560 ভোটৰ ব্যৱধানত পৰাজিত কৰি বিধানসভালৈ নিৰ্বাচিত হৈছে।